চিনজনী তই যে আমাক যে মাতিলি কেলে মাতিলি বাৰু কচোন অ' ৱাই ঐ এনেই মাতিছিলোঁ একো কাৰণ নাই বুজিছ সেই ঘৰটোতেনো কিমান সোমাই থকা মই ভাবিলোঁ দুটাকো মাতোঁ আমি ওলাই যাওঁ আৰু এনেই আইঅ' তোৰ যে আৰু আজিকালি কাৰণ থাকিলেহে মাতিব পাৰি নে কিনো মানে এইজনী কথা এটা সুধিব নাপায় অ' হেৰৌ মই তোক এনেই সুধিছোঁহে কিবা কেলেনো মাতিলি মই আকৌ কিবা দৰকাৰো থাকিব পাৰে ন সেইটো কাৰণে সুধিছোঁ এইজনী যে আৰু কথা এটা সুধিব নোৱাৰা হ'ল আৰু দেই মোৰনো বাৰু তোৰ লগত হেৰৌ বেলেগ কি দৰকাৰটো থাকিব পাৰোঁ ভাল জমাইছোঁ আৰু দেই মই এনেইহে মাতিছিলোঁ মানে মোৰ লগত একো দৰকাৰ থাকিবই নোৱাৰে মানে হয় নাই বেয়া ফটোৱা হ'লি আৰু দেই বেয়া ফটোৱা ইয়াৰ কথা শুনো মই বোলে ফটোৱা তইনো বাৰু মোক কি ফালৰ পৰা ফটোৱা দেখিলি মই তোক কথাতে সুধিছোঁ মই বোলে ফটোৱা চা কি যে কথাবিলাক কওঁ আৰু দেই ভাল জমাইছোঁ আকৌ দেই তই আজি হেৰি তোৰ কিবা হৈ আছে নি এনেকৈ আছ যে বোলা এইজনী আজি কেনেকৈ খিটখিটাই আছে চা এজনী কি হ'ল বাৰু অঁ চা কথা লৈ খিটখিটাই আছে এজনী পাগল হ'ল নি আমি তেনেকৈ কথা কৈ নাথাকিবি আকৌ দেই কথা বেয়া হৈ যাব আকৌ ঐ চিনচিনি ঐ তই তাক বেয়া নাপাবি বুজিছ সেই তাৰ গাত দুখ নাই সি আজি ঘৰত গৰু পিটন খাই আহিছে বুজিছ বেয়া দিলে মাকে বেয়া ধুলাই দিলে তাকো সেইকাৰণেহে এনেকুৱা কৰি আছে চিনচিনি এনেকৈ দাঁত বখলাই নাথাকিবি দাঁত বখলাই থকা দাঁত মোক ভাঙি দিম তোৰ মই আৰু বোলা তই চালা ইমান হাৰামি তই মোৰ কথা এনেই যি টি কেলে লগাই আছ বোলা মোৰ কৈনে জিতি লগাইছোঁ মিনিখন সঁচা কথাটোৱে কৈছোঁ কিবা তই কিবা লাজ পাব লাগে নি হ'ব দে বেয়া নাপাবি আৰু দেই সঁচা কথাতে ক'লোঁ আৰু চালা তহঁতি আজি মোক কামুৰিব লাগিছ নেকি বে যদি কামুৰিব লাগিছ কৈ দে তেতিয়াহ'লে মই যাওঁগৈ নাথাকোঁ তহঁতৰ লগত নাই মিনিখন তই সেই বেয়া নাপাবিচোন ন সেই এতিয়া গুণগুণ আহিব সেইটো কাৰণেহে কিবা আমি গোটেইকেইটা ফুৰিবলৈ যাম আকৌ তই বেয়া নাপাবি তুমি ধেমালিহে কৰি আছোঁ তই আৰু সেইটো বেয়া পাব লাগে নি আৰু হয় নেকি গুণগুণ আহিব নেকি এই ন চিনচিনি কেতিয়া আহিবনো তাই কেতিয়া আহিম কৈছিলেনো এতিয়ালৈকে কোৱাহে নাইচোন বোলা দেখিছ তাৰ আগত গুণগুণৰ নামটো ল'বলৈহে পালোঁ তাই কিমান ফূৰ্তি দেখিছ আমি কথা ক'লেহে তাৰ যাব লাগে এতিয়া দেখিছ বেলেগ বস্তু ইয়াৰ কিবা এটা হৈছে ঐ চিনচিনি তই যে ভাল কৰি আৰু দেই মই আকৌ গমেই নাপাওঁ এনেকুৱা কৰি বুলি হেৰৌ সেই তাৰ আগত তাইৰ নামটো ল'লোঁ তাৰ মনটো কেলে ভাল লাগিছে তই এতিয়া বুজিয়ে পোৱা নাই নি ইমানকৈ হাঁহি কেলে ওলাইছে তই এতিয়া বুজিয়ে পোৱা নাই বোলা তই আকৌ এনেই যিটো কথাবোৰ নোলাবি আকৌ দেই পাছত আকৌ কথাটো এনেই বেয়া হ'ব আকৌ তই পাগল নেকি মোৰ মনত একো বেয়া ভাৱ নাই দেই এনেই যিটো কথা নোলাবি আকৌ কথাটো মানে বেলেগ বোলা কিনো মোক কচোন ক চিনচিনি পাগল নি তইনো কি কথাবিলাক যে সুধি আছ দেই আৰু কাক কথা সুধিছ এইটো কথা সুধে নি আৰু এইবোৰ একো নহয় দেই একো নহয় আৰু এইটো কথা শুনি এনেই নমৰিবি পাছত এনেই আমাৰ পাছত মাজত বেয়া পোৱা হ'ব হ'লে দেই মই কৈ দিছোঁ এইটো হৈছে মস্ত আধা পাগল এতিয়া কেতিয়াবা মানুহ কাটি মানুহ যোৱা দিব এতিয়া তোকো ফচাব কেতিয়াবা মোকো ফচাব এইটো কথা নুশুনিবি সঁচা কথাকে কৈছোঁ সঁচা কথাটো ক'লে কি মানুহ কাটি মানুহ যোৱা দিয়া হয় নেকি কি যি কথাবোৰ কৈ থাক পাৰে তই হ'ব ৰ আৰু মনি মানে কিবা আছে যদি আছে আৰু দেই আমি কিবা বেয়া নাপাওঁ নহয় তই কবি আকৌ আমাক ফ্ৰেণ্ড বুলি আৰু এতিয়া গুণগুণ আহি পাবহি আৰু চিনচিনি বোলে আমি কথা জানি থাকিবি আকৌ মাৰ খাবি হ'লে গুণগুণ পালেহে নি বাৰু আমাৰ কিবা কিবি কথা শুনি থকা নাইতো এইকেইটাও মস্ত পাগলকেইটা এইকেইটাই যি কথাবোৰ গাই থাকে নহয় কোনো শুনিলে হয় আৰু দেই কৃষ্ণহে প্ৰভু আৰু গুণগুণ পালাই ইমান দেৰি কিয় কৰিলানো পালোহি তোমালোকেনো ইমানকৈ কি কথা পাতি আছিলা একো নাই আমি এনেই আছিলোঁ মানে তোমালোকে ৰখি আছিলোঁ আৰু ইমান দেৰি কৰিলা সোনকালে আহিব বুলি ভাবিছিলোঁ বোলা মনুকদম দেখিছ তাইৰ কথা শুনিছ তাকেহে মনুকনো অকণ বেলেগ লাগিছে হয় নাই বাৰু মানে হেৰি মোৰ ভাইটি এটা হ'ল যে সেইটো কাৰণেহে অহা দেৰি হ'ল তাৰ লগতে খেলি আছিলোঁ আৰু তোমালোকক খবৰটো দিয়া হোৱাই নাই নহয় তোমালোক এদিন যাবা দেই আমাৰ ঘৰলৈ চিনচিনি তোৰ বেছি কথা হৈছে আকৌ পাছত চাবি হ'লে গুণগুণ আমি যাম দেই কেলেনো নাযাম তুমি মাতিছা যেতিয়া আৰু আমি নাযাই পাৰিম নে চিঞৰ যাম অ'কে আৰু ভোলা আৰু চিনচিনি তোমালোকো যাব লাগিব আকৌ দেই গুণগুণ যাম দেই চিনচিনি যাম মিনুকণ যাম আকৌ দেই হাবা মিনুকণ গুণগুণ আমি যাওঁ ব'লা আমি পাৰ্কলৈ যাওঁ ব'লা চিনচিনি চাচোন চা এই পাৰ্কখনত যে খেলিবলৈ ঢেৰ সুবিধা আছে হয় নাই বাৰু আমিনো ইয়াত কেলে ৰখি আছোঁ যাওঁ ব'ল আকৌ খেলোঁগে বল খেলোঁগে ভোলা তই মই জোলনা খেলিম দেই মিনুকণ চিনচিনিহঁতে আৰু তাত যে আছে ঢেঁকী দিয়া সেই ঢেঁকী দিয়া খেলিব পাৰিব হয় নাই মিনুকণ পাৰিব আকৌ কিয় নোৱাৰিব তহঁতি তাই সেয়া খেলগে দেই আমি জোলনা খেলোঁগে হ'ব খেলিমগে নহয় তহঁতিনো কেলে কৈ আছ তহঁতি অলপ বেছিকৈ কৈ আছ হ'ব মিনুকণ একো নাই সেই তুমি মই ঢেঁকী খেলিম দেই মিনুকণ যা আকৌ ভোলা সেই মুনুকণহঁতলৈ চা আকৌ
ঐ দেখিছোঁ তাহাঁতি খুব মস্তি কৰিছে মুনুকণলৈ চাচোন। গুণগুণ ভালকৈ ধৰি ল'বা দেই, নহ'লে আকৌ পৰি যাবা নহয়, পৰি গ'লে দুখ পাবা। তাই জানে নহয়, তই নিশিকালেও হ'ব। চিঞ্চিনি, তোৰ কিন্তু অলপ বেছি হৈছে আকৌ দেই। তই য'তে ত'তে যেতিয়া টেপেক কেলে মাতিব লাগে? দেখিবলৈ মন নোযোৱা হৈছে এইজনী। আই ঐ, এতিয়ানো তোৰ আৰু ক'ত দেখিবলৈ মন যোৱা হ'ব নোৱাৰো হয়নে চিঞ্চিনি? এতিয়ানো আমাক ক'ত দেখিব পাৰিবি আৰু? হ'ব দে, আমাৰ গাঁও দেখিবলৈ আৰু তোৰ ক'ত মন যাব আৰু? আমিনো আৰু কোননো আৰু এতিয়া? মুনুকণ, গুণগুণ কোৱা। ভোলা চিঞ্চিনিহঁতে তোমাক কি কৈ আছেনো? মই যে একো বুজিয়ে পোৱা নাই। নাই, সিহঁতে একো কোৱা নাই। এইকেইটা এনেই যদি গাই থাকে অদৰকাৰীকেইটা। মুনুকণ ভাল লাগিছে আকৌ ন খেলি? মিতুদা, সেইকেইটা যে আমাৰ স্কুলত যে পঢ়ে সেইকেইটা নহয় জানো? দেখিছ তাহাঁতে কিমান মস্তি কৰিছে। যাওঁ বল। হয়তো সেই আমাৰ স্কুলত পঢ়া কেইটা এইকেইটা। ঐ বৌ, এইকেইটা ইয়াত খেলি আছে যে, ইয়াত কিবা সদায় আমিহে খেলোঁ। যাওঁচোন বল, ইহঁতক ইয়াৰ পৰা খেলিব লাগিব। মই ইয়াতে ৰখি আছো দেই। ঐ তহঁতক চবকে কৈছ, তহঁতি ভালে ইয়াৰ পৰা ওলা। মুনুকণ, তহঁতি ইয়াৰ পৰা নাম। আমি কিয় ওলাম আকৌ? ইয়াত কিবা আমি খেলিবলৈ আহিছোঁ আৰু ইয়াতচোন চবেই খেলিব পাৰে। শুনচোন চাচোন চা, এইকেইটা সেই কলেজত যে পাইছিলোঁ এইকেইটা নহয় জানো? এইকেইটাচোন আকৌ ইয়াত আহিলে যে, এইকেইটা আমাৰ পিছেই নেৰা হ'লচোন। এইকেইটা অকল এই কাজিয়া লগা ধান্দাতে থাকে নি বাৰু? এইকেইটা যে দেখিবলৈ মন নাযায় ক'বা, বান্দৰকেইটা ক'বা, একদম দেখিবলৈ মন নাযায়। ঐ ল'ৰা, মুখে তই নিদিবি, যিটো কৈছোঁ সেইটো শুন। ওলা বুলি কৈছোঁ, ওলা। দাদা, আমাকনো কিয় ওলাই দিবলৈ কৈছা বাৰু? যদি তোমালোকৰ মন গৈছে তোমালোকেও খেলা আকৌ, আমি গোটেইখিনিয়ে একেলগে খেলিম। আমাক এনেকৈ ওলাই দিবলৈ নক'বা আকৌ, আমি খেলিবলৈহে আহিছোঁ, তোমালোকেও খেলা। এইজনী কথা কৈছে শুনা। এইজনী যে দেখিবলৈ মন নাযায়, একেবাৰে দেখা নাই নে? বেছি কথা একেবাৰে। এই গুণগুণ নামৰ ছোৱালীজনী কিবা এটা ভাল লাগে আকৌ দেই। কিন্তু এই লগতে থাকে এই মুনিকণটো, এইটো তাইৰ লগত অনবৰতে কিয় থাকে বাৰু? এইটোক যে দেখিবলৈ মন নাযায়, মুখখনো টেপেৰকে মাতে। ইয়াক অকলে পালেহে দিব লাগিব ঠিকছে। তাইৰ মুখৰ আগততো মাৰিব নোৱাৰো বাৰু, কিন্তু ইয়াক অকলে পালে পিহিব লাগিব ঠিকছে। এই ব্ৰ, কি ভাবি আছা? নাই একো নাই। গুণগুণ, তোমালোকে যদি তুমি যদি মন কৰিছা খেলিব পাৰা, তোমালোকে খেলা বাৰু। অ'কে দাদা, থেংক ইউ। দাদা, তোমালোকে খেলা যদি খেলিব পাৰিবা দেই। মুনিকণ, এতিয়া আমি ধুনীয়াকৈ খেলিম দেই। তুমি মন বেয়া নকৰিবা দেই, দাদাহঁতে একো নকয়। এই পিতুদাটো আকৌ কি হ'ল আকৌ? কৰিবলৈ গৈছিলে কিবা এটা কৰিলেহে কিবা এটাচোন। এই পিতুদাহে জানে আৰু দেই, খেলিবলৈ ক'লে যে। ব্ৰ, কি হ'ল? তুমিতো তাহাঁতক খেলিবলৈ গৈছিলা, আকৌ খেলিবলৈ ক'লা যে, কথাটো কি? ময়ো আকৌ তাকে ভাবি আছো, আকৌ কি হ'লনো? ব্ৰ, এই কথা এটা হ'লো, এই গুণগুণ নামৰ ছোৱালীজনী মোক কিবা এটা ভাল লাগিছে সেইটো কাৰণে তাইক মই না বুলি ক'ব নোৱাৰিলোঁ। ব্ৰ, কি কোৱা হে? পাৰ্টি কিন্তু দিব লাগিব আকৌ দেই। ফাইনেলি তোমাৰ কাৰোবাক যে ভাল লাগিছে। সেনেকুৱা একো নহয় ব্ৰ, বাছ এনেই আৰু ছোৱালীজনী অলপ মৰম লাগিলে। চব চেচেই হ'লচোন। এই পিতুদাটো বাৰু অলপ পাগল হ'ল নি বাৰু? এইটো কিহে পালে সেইজনীক বাৰু ভাল লাগিবলৈ কিহে পালে বাৰু? কি ইমান ভাল লগা দেখিলেনো আৰু? এই পিতুদাটোহে জানে আৰু পাই বৰ কিবা আৰু। পিতুদা, তোমাৰ আৰু কাম নাই নেকি? কি জামলাব তোমাৰ আছা নহয়? তুমিও যে ইমান যে ফটোৱা ধান্দাবোৰ যে ধান্দা দিবা, মই আকৌ গমেই পোৱা নাছিলোঁ। মই আকৌ ভবাই নাছিলোঁ তুমি আকৌ এনেকুৱা হ'বা বুলি। পিতা, মই আকৌ বেয়া পাইছোঁ আকৌ দেই, মই কৈ দিছোঁ আকৌ এইবোৰ আকৌ ভাল কথা নহয় আকৌ দেই। চাবা হ'লে আকৌ তহঁতি চবে বৰ বেলেগ কিবাকে ভাবি ল পাই, সেনেকুৱা একো নহয়। তেন্তে হ'লে ঠিক আছে বাৰু, নহ'লে চাবা হ'লে আকৌ। ব্ৰ, কথা এটা, এই মুনুকণ বোলাটোক নহয় ইয়াক এহেকা ঠিকছে দিব লাগিব, কিন্তু গুণগুণতে দেখাকে নহয়, ইয়াক মনে ঠিকছে হেকা দিব লাগিব আকৌ দেই। সেইটো নহয় কথা হ'ল নে? হৈ যাব। ইয়াত থাকিলে সেই দিগদাৰহে হ'ব। এই পিতুদাটো মনটো বৰ বেলেগহে হৈ গৈছে এইজনীৰ প্ৰতি। সেই আমি ইয়াৰ পৰা যোৱাই ভাল হ'ব। পিতুদাহঁত, আমি যাওঁ ব'ল। গুণগুণ, তোমালোকে খেলা দেই, আমি যাওঁ, বাই বাই। যোৱাগে নেকি? বাই বাই। বুজিছা চিঞ্চিনিহঁত, আজি কিন্তু গুণগুণে চমৎকাৰ কৰি দিলে দেই। দাদাহঁত কেনেকৈ গুচি গ'ল নেকি? দেখোঁতে দেখিলোঁ বাৰু, হ'লেও কিন্তু বৰ ঠিক যেন লগা নাই। গুণগুণ, তুমি আকৌ অলপ ভালকৈ থাকিবা দেই। আৰু মুনিকণটোকো কৈছোঁ, তাহাঁতকেইটা আগত বৰকৈ মুখখন চলাই নাথাকিবি আকৌ দেই। সেইকেইটা কিন্তু বৰ ভাল ল'ৰা নহয়। হ'ব দে, সেইকেইটাই আমাক একো কৰিব নোৱাৰে। হ'লেও বৰ ফিট নামাৰিবি দেই মুনুকণ, ল'ৰাকেইটা কিন্তু মই বৰ ভাল নেদেখিলোঁ। আৰু এই ছোৱালীজনীও ঠিক নহয়। মই তাহাঁতিক এইখিনিতে কিবা কিবি পাতি আছিলে তহঁতৰ কথা, গম পাইছ? সেইকাৰণেহে কৈছোঁ আকৌ।
হ'ব দিয়া তাহাঁতৰ কথা ভাবি পিনি মন বেয়া কৰিব নালাগে দেই তোমালোকে মই এটাহে জানো মানুহ চিনিহে থ'ব লাগে তাহাঁতৰ লগত মুখ বজাবলৈ দৰকাৰ নাই মিনিকণ তুমি নবজাবা দেই এতিয়া আমি সোনকালে ঘৰলৈ যাওঁ ব'লা আমি কিবা এটা খাই পিনি ঘৰলৈ যাওঁ নহ'লে বহুত দেৰি হৈ যাব নহয় এই গুণগুণে একদম ঠিক কথা কৈছে বাৰু দিয়া তুমি কৈছা যেতিয়া আজিৰ পৰা মই তাহাঁতৰ লগত মুখ নবজাওঁ মই ভালকৈ থাকিম দেই গুণগুণ আইঐ গুণগুণে ক'লেহে ভালকে থাকে মুনুকণটো আইঐ দেহি